মৰাণত পাচলি ব্যৱসায়ী নিৰুদ্দেশ, দেওবাৰৰ পৰা নিৰুদ্দেশ হৈ আছে মৰাণ দৈনিক বজাৰৰ পাচলি ব্যৱসায়ী পংকজ গগৈ 32 বছৰ। অন্য দিনৰ দৰে শনিবাৰেও বজাৰলৈ গৈছিল ব্যৱসায়ীজন, তেতিয়াৰে পৰা ঘূৰি অহা নাই ঘৰলৈ। খোৱাঙৰ পুবেৰুণ কৃষি পাম নিগমৰ নিবাসী পংকজ গগৈয়ে ব্যৱসায়ী সূত্ৰে পত্নী আৰু পুত্ৰ সৈতে মৰাণ লাচিত নগৰ সমন্বয় পথত ভাড়া ঘৰত থাকে। ব্যৱসায়ীজন নিৰুদ্দেশৰ পিছতে পৰিয়ালৰ এতিয়া হাহাকাৰ অৱস্থা। বিভিন্ন ঠাইত বিচাৰ খোচাৰ কৰিও সন্ধান লাভ নকৰাত অৱশেষত মৰাণ আৰক্ষী কাষ চাপিছে পংকজ গগৈৰ পত্নীয়ে। কোনো ব্যক্তিয়ে লোকজনৰ সম্ভেদ পালে মৰাণ আৰক্ষী থানাত যোগাযোগ কৰিবলৈ অথবা 9365776647 নম্বৰত যোগাযোগ কৰিবলৈ আহ্বান জনাইছে পংকজ গগৈৰ পত্নীয়ে। ঘটনাটো মানে হ'ল, কালি দুপৰীয়া মোৰ মানুহজন আহিছিলে, চব্জি বজাৰ কৰি আছিলে, বজাৰ বহি আছিলে। তেখেত দিনত 3টা বজাত আহিছিলে, গা চা ধুই পাছবেলা আকৌ দোকানলৈ বুলি গ'ল, তাৰ পাছৰ পৰা ঘৰলৈ অহাই নাই। তো কি হ'ল, ফোনটো কৰি আছোঁ ৰিচিভ কৰা নাই, প্ৰত্যেকৰে ফোন কৰি আছে, ঘৰৰ মানুহৰ ফোন কৰি আছে ৰিচিভ কৰা নাই, ফোন উঠোৱা নাই, ক'ত আছে কি কথা একো গম পোৱা নাই। তো ফোনটো উঠোৱা নাই, কি ক'ম মানে। কি নাম? পংকজ গগৈ। কি কৰে? বজাৰ কৰে, চব্জি বজাৰ। ক'ত? মৰাণ বজাৰ। ঘৰটো ক'ত আছল ঘৰ? মোৰ আচল ঘৰ খোৱাং তিনিঠেঙীয়া বালিজান, মোৰ ঘৰ মানুহজনৰ ঘৰ ওচৰতে পুবেৰুণ কৃষি পাম নিগম। ইয়াত ক'ত থাকে? ইয়াত মই মৰাণ লাচিত নগৰত থাকোঁ। এই সংক্ৰান্তত মৰাণ আৰক্ষীক কিবা অৱগত কৰিছিল? কৰিছোঁ, দিলোঁ, মই জনালোঁ। কেতিয়া জনালোঁ? আজি ৰাতিপুৱা 10 বজাত গৈ মই জনাইছোঁ থানাত। কি ক'লে? তেখেতসকলে কৈছে যিমান পাৰোঁ চেষ্টা কৰিম বুলি কৈছে, তো হেৰি কৰিম বুলি কৈছে, সঁহাৰি জনাম বুলি কৈছে। মানুহজন হঠাৎ নাইকিয়া হোৱাত আপোনাৰ কি সন্দেহ আছে? মোৰ কি সন্দেহ হৈছে মানে, কি কেনেকৈ ক'ম বাৰু, কেনিবা গুচি গৈছে যদিও কৈ যাব লাগিছিলে মোক, যে মই বেলেগলৈ যাওঁ বা কিবা কামত ওলাই গৈছোঁ, তেনেকৈ একো কোৱা নাই, ভালকৈ ঘৰৰ পৰা ওলাই গৈছে। আগে পাছে তেনেকৈ মানে যায় বাহিৰলৈ, কিন্তু আহে তেনেকুৱা নকৰে, ফোন কল ৰিচিভ কৰে, ফোন কৰে। আগতে বহুত কেইবাৰ গৈছে বাহিৰলৈ, বহুত কেইবাৰ গৈছে, 3-4 বাৰমান গৈছে, এবাৰ কিন্তু মোক তেনেকৈ নোকোৱাকৈ গুচি গৈছে, গম নাপাওঁ। মই এটাই অনুৰোধ কৰিছোঁ, ল'ৰাটো মুখক চাই তেওঁ উভতি আহিব লাগে। আহিব লাগে, পাপা আহিব লাগে বুলি।